हेलो एवरीवन, वेलकम टू माय यूट्यूब चैनल विजय ब्लॉग। स्वागत जानसो मोर यूट्यूब चैनल विजय ब्लॉग लई। आरो आपनलोगक मय आजि देखुआम जागियोत देव मंदिर। आरो मय मोर बंधु अधिय खयते आमी आही आसु बाइकत। आरो आपनलोगक देखुआम आरो आखा करू आपनलोगे मोर ए भिदिओ साय ভাল পাবো। आरो गुवाहाटी पुरा जागियोटर ए मंदिर लई दूरत्व प्राय 55 किलोमीटर हबो। आरो जदि आपनलोगे नगाव पर जागियोट लई ए मंदिर लई आहे तेता होले 65 किलोमीटर हम। और मरीगाव पर जो जागियोट मंदिर मात्र 25 किलोमीटर हम। जागियोटर मरीगाव जो पथ 37 नं राष्ट्रीय घाटपथ ऊरते मंदिर तो अवस्थित। जागियोटर मेन टाउन पर मात्र 3 किलोमीटर मान दूर हम। और अपना स्क्रीन देख पासे आम पाई जागियोट देवशाल मंदिर। আপোনালোকক এতিয়া দেখুৱাম জাগিয়ো দেওখাল মন্দিৰ। আমি বাইকত আহিলোঁ দুজনে, হেলমেটটো প্ৰয়োজন, আজিকালি পিছত বহিলে লাগিব নিজৰ ছেফটিৰ কাৰণে। আৰু মোৰ বন্ধু আছে অধীৰ। আপোনালোকক প্ৰথমে বাহিৰৰ দৃশ্য দেখুৱাম, তাৰপিছত ভিতৰত কিছু দৃশ্য দেখুৱাম। और यह आपनलोगक देखो मैं बाहर दृश्यांश देवशाल मंदिर बाहर दृश्यांश। और आपनलोगे जदि इे यार दुकान आपनलोगे पूजार जी सामग्री सकलो धरण सामग्री आपनलोगे यार संग्रह करिबो पारिबो। मरीगाव जिलार अंतर्गत जागियोट देवशाल मंदिर तो आटाइतक पौराणिक मंदिर और इार किछु ऐतिहासिक कहनी इतना जड़ित हो आछे। और जिस भक्त माना जे मंदिर पूजा पाठ करेलर प्राय मन कामना पूरण है शुनी आँ। महाप्रभु देवशाल मंदिर तो एट विख्यात लेखत लबलगिया मंदिर और ये जाग्रत मंदिर है। और आपनलोगे चाहे स्क्रीन आप देखा पासे कईटामान राजा आसे और दुटामान बान्दरे धेमाली कर राजा कटार लगत। और ये दृश्य तो खूब धुनिया देखे चाहिए। ये मंदिर दान दिया एरी दिया भक्त पार चाय बहुत देख पा आगे जो आपलोल मोर भिडिओ स्किप है आगर दृश्यांश आपन देखा नपा गति के आपलोगे आशा करूँ मोर चेनेल जो भिडिओ भल पासे लाइक कर और जो अपनी नतुनको चाहिए मोर चेनेल तलत थका सबसक्राइब रंगा बटन तो टिपी दी तेहे आगंतुक नतुन नतुन भिडिओबर नोटिफिकेशन आपलोगे पन्प्रथमे पाई। লোকবিশ্বাস অনুসৰি এই মন্দিৰত যিসকল ভক্ত বা নাই যে তেওঁলোকে মনৰ পৰা তেওঁলোকৰ জীৱনৰ সমস্যাবিলাক দূৰ কৰিবৰ কাৰণে এই মন্দিৰত পাৰচৰাই এৰি দিয়ে বা পাৰচৰাই দান দিয়ে। তেতিয়াহ'লে তেওঁলোকৰ মনৰ যি কামনা মনৰ আশা সেইবোৰ পূৰণ হয় আৰু জীৱনৰ সমস্যাবিলাক সমাধান হয়। আৰু ই এক প্ৰমাণিতও হৈছে আমি দেখিবলৈ পাইছোঁ বা শুনিবলৈ পাইছোঁ। और जदि आपनलोगे मनते भाई से मंदिर आहिम महाप्रभुर दर्शन हम भाई से नहक निको उपाय हम आपलोगे आने महाप्रभुर आशीर्वाद लब ग जीवन समस्याबी निश्चय समाधान कर। मंदिर महाप्रभु के खाली हाथ घूर नपठाय शुनी आयो आगते मंदिर और मैं आज एट भिडिओ आगाल आपलोर मजल ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা অসমলৈ যেতিয়া পৰ্যটকসকল আহে বা ভক্তপ্ৰাণ নাইসকল আহে অসমলৈ গুৱাহাটী মা কামাখ্যা মন্দিৰ দৰ্শনৰ লগতে জাগিয়োত অৱস্থিত দেওখাল মন্দিৰ এই মন্দিৰটো দৰ্শন হয় বহুত ভক্তপ্ৰাণ নাই যে। গতিকে আপোনালোকে চাই থাকিব এই মহান মন্দিৰটো। আৰু মহাপ্ৰভুৰ দেওখাল মন্দিৰলৈ আহিলোঁ। আপোনালোকক মই বাহিৰৰ পৰা কিছু দৃশ্য ইয়া দেখুৱাম। আৰু মোৰ পাছফালে পাৰ চৰাই আৰু ইমান ঠাণ্ডাৰ ঠাই সময়তো খুব ধুনীয়াকৈ গা ধুই আছে। মানে মই আচৰিত হৈছোঁ, মানুহে ঠাণ্ডাত গা ধুবলৈ টান পায় কিন্তু মহাপ্ৰভুৰ মন্দিৰত এৰি দিয়া পাৰ চৰাই ঠাই টেপৰ পৰা পানী পৰি আছে আৰু ইয়াত ধুনীয়াকৈ গা ধুই আছে। মই আপোনালোকক বেক কেমেৰা দেখুৱাম ধুনীয়াকৈ। মোৰ এটা মনত অনুভূতি হৈছে যে এই মন্দিৰত থাকিলে
এই প্ৰাণীবিলাকৰো যেন কিবা এটা জ্ঞান হয়, যেনেকৈ আমি মন্দিৰলৈ আহিলে বা তেনেকৈ ধৰ্ম অনুষ্ঠানলৈ গ'লে আমি নিজকে খুব ধুনীয়াকৈ গা পা ধুই পৰিষ্কাৰ হৈ বা নিৰামিষ ভোজন কৰি বা একো নোখোৱাকৈ মহাপ্ৰভুৰ চৰণত চাকি খলিতা দিব আহোঁ। ঠিক তেনেদৰে যেন এই মন্দিৰত থকা এই প্ৰাণীবিলাকৰো এটা কিছু জ্ঞান হৈছে, এনেকুৱা যেন মোৰ অনুভৱ হৈছে। আৰু আমি এই মহাপ্ৰভু মন্দিৰলৈ খুব ৰাতিপুৱাই আহিছিলোঁ, ডিচেম্বৰ মাহত আহিছিলোঁ, গতিকে খুব ঠাণ্ডাৰ মাহ চলি আছে। অসমীয়া শাওনৰ মাহটোত এই মহাপ্ৰভু মন্দিৰত ভক্তপ্ৰাণ ৰাইজৰ ইমানেই ভিৰ হয় যেন আপুনি ইয়াত পূজা পাতল দিবৰ বাবেও বাহিৰত 3-4 ঘণ্টা অপেক্ষা কৰিব লাগিব, ইমানেই ভক্তপ্ৰাণ ৰাইজৰ ভিৰ হয়। জোতাযোৰ ইয়াতে ৰাখি দিওঁ আৰু আপোনালোকক দেখুৱাম ভিতৰৰ কিছু দৃশ্য। ওম নম শিব, ওম নম শিব, ওম নম শিব। আৰু মহাপ্ৰভুৰ মন্দিৰত দান দিয়া এই পাৰবোৰ দেখিছে আপোনালোকে, ইমান ধুনীয়াকৈ দানা খাই থকা দৃশ্যটো কিমান সুন্দৰ লাগিছে। আৰু এই পাৰবোৰ কেতিয়াও ভয় নকৰে মানুহ, একেই মানে পোহনীয়া পাৰৰ দৰে। আৰু এই দৃশ্যাংক খুব ভাল লাগে চাই। মহাপ্ৰভুৰ শ্ৰী শ্ৰী চৰণত মোৰ কোটি কোটি প্ৰণাম, কোটি কোটি সেৱা জনাইছোঁ। আৰু ইমান সময় আপোনালোকে মোৰ এই ব্লগটো চাই থকাৰ বাবে আপোনালোকলৈও মই অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ।